বসুদেৱ দৈৱকীৰ বিবাহ কাৰ্য ইমানেই সুন্দৰভাৱে সম্পন্ন হ'ল যে মথুৰাৰ প্ৰতি ঘৰে ঘৰে আপোনাৰে জয়গান কেৱল। এই সকলোবোৰ সম্ভৱ হৈছে কালকেতু কেৱল তোমাৰ বাবে। বাৰু কালকেতু, আছেনে প্ৰস্তুত হৈ মোৰ হয় হস্তি ৰথ ৰথিগণ? প্ৰস্তুত মহাৰাজ, হয় হস্তি ৰথ ৰথিগণ, লঘুৰা লিগিৰিকে আদি কৰি অত্যাৱশ্যকীয় সকলো সামগ্ৰী প্ৰস্তুত মহাৰাজ। বেছ, আজি মই নিজেই যাম, আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি থৈ আহিম বসুদেৱ দৈৱকীক সৌ গকুলৰ মাজমজিয়া। তুমি যোৱা কালকেতু, বৰ যাত্ৰীক আগুৱাবৰ বাবে ব্যৱস্থা কৰা। ভাল মহাৰাজ। মাননীয় পিতৃতুল্য মহাৰাজ, নমস্কাৰ জনালো তজু অনুগ্ৰহে, নিশ্চয় কৰিবা গ্ৰহণ। যাচিছো অঞ্জলিয়ে চৰণত তোমাৰ, ভগীপতিয়ে যাত্ৰা কৰো এই মধুৰ ক্ষণ। বিদায় ৰাজন, যাওঁ নিজ গৃহে। উঠা, আজলি ভগিনীক মোৰ তোমাৰ হাতত কৰিলোঁ অৰ্পণ। সুখে দুখে জীৱনে মৰণে থাকিবা দুয়ো সমভাগী। উঠাই উঠা সৌ সুখৰ জিতৰ সৰুপৰে কৰি আৰু হন যাত্ৰা কৰোঁ আহা এই শুভক্ষণ। মরণ
বাপে জি হকে বিচারে আজি তাকেই পাইছে জুড়ে জুড়ে বলি আর তার হাতি মেলি দিম প্রজার সমুদ্র হট্টু হট্টু সকলো হট্টু আনন্দর উন্মুক্ত প্রজা পলক লৌড়ি আনন্দর উৎসব ধ্বংসৰ ধুমুহা বখুৰে বখুৰে নতুন মিতিৰ মোৰ আৰু মোৰ ¡Dando, dando, dando! ¡Dando, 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 dando! ¡D
নারী হত্যা ভগ্নী হত্যারে কলঙ্ক কালিমা হানি ক্ষতি সৃষ্টি বিনা প্রয়োজনে তুমি রঞ্জিত করিবা এনে কাম করা যদি ইচ্ছাটো তোমার যুগে যুগে জগতর বীরর সমাজে শতমুখে করিব গঞ্জনা নলব নলব তোমার নাম লাজতে ঘৃণাতে তারু আছে সহজ উপায় কিয় জিয়াই থাকিব তোমাৰ ৰাজা একো অনিষ্ট নহব কৰ জোৰে কৰো বিৰতি দিয়া মোক দৈৱকীৰ পাণ শিক্ষা দান তাৰ পৰিৱৰ্তে দৈৱকীৰ গৰ্ভজাত প্ৰতিটো সন্তান যি মুহূৰ্ততে বলিষ্ঠ তাৰ পাছতে এজন এজন কৰি আনি দিম তোমাৰ হাতত পৈত্যা কৰি সিহঁতক তুমি হবা সাৱধান নিজ ইচ্ছা মতে শক্তিধৰ নৰপতি প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিয়ে আপোন ইচ্ছাৰে প্ৰত্যেক মুহূৰ্ততে কাঢ়ি দিব পৰা জীৱা থাকে সকলো আমাৰ তথাপি কওঁ শুনা মই মিছা কথা নকওঁ কদাপি প্ৰতিজ্ঞা পালি দেৱী প্ৰতিশ্ৰুত মই